নমস্কাৰ মই স্বর্ণালী আৰু এই মুহূৰ্তত চাঞ্চল্যকৰ ঘটনাৰ খবৰ লৈ আহিছো তিনিচুকীয়া জঘন্যকাণ্ড সংঘটিত হৈছে এটি মৃত অৱস্থাত নৱজাতকৰ উপঙি থকা আচলতে নৱজাতকক উদ্ধাৰ কৰিছে আৰু কোনো পাশান পিতৃ মাতৃয়ে জঘন্যকাণ্ড সংঘটিত কৰিছে নিজৰ মুখ লজ্জা ঢাকিবৰ বাবে জঘন্যকাণ্ড সংঘটিত কৰি নৱজাতকক পেলাই থৈ গৈছে নদীত এনেদৰে অভিযোগ উত্থাপন কৰিছে এটা স্থানীয় ৰাইজে আমি দৃশ্যাংশ আগবঢ়াইছো কিন্তু তিনিচুকীয়াত সংঘটিত হৈছে এই ঘটনা এই জঘন্য ঘটনাৰ খবৰ আমি এই মুহূৰ্তত জনাবলৈ চেষ্টা কৰিছো দৃশ্যাংশ দেখুৱাই আহিছো তিনিচুকীয়াৰ লেখাপানীত তিৰাপ নদীত উপঙি থকা অৱস্থাত মৃত অৱস্থাত উপঙি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে নৱজাতকৰ মৃতদেহ দৃশ্যাংশ আগবঢ়াইছো আমি এই মুহূৰ্তত জঘন্যকাণ্ড বুলি ক'ব লাগিব কোনো পাশান পিতৃ মাতৃ এনেদৰে নদীত পেলাই থৈ যোৱাৰ অভিযোগ উত্থাপন কৰিছে প্ৰত্যক্ষদৰ্শীৰ ৰাইজে দৃশ্যাংশ আগবঢ়াইছো জাগুণৰ দৃশ্য এই আজি দুপৰীয়া তিনিচুকীয়া জিলাৰ লেখাপানী থানাৰ অন্তৰ্গত তিনিখুটি লুংচাইকৰ সমীপত অৱস্থিত তিৰাপ নদীত মৃত এটি নৱজাতক দেৱশিশু উদ্ধাৰ কৰা হৈছে আৰু উদ্ধাৰ কৰাৰ ঘটনাই এতিয়া গভীৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ অঞ্চলজুৰি কোনোবা পাশান পিতৃ মাতৃয়ে মুখ লজ্জা নিবাৰণৰ বাবে হয়তো এনে জঘন্য কাণ্ড কৰিছে তেনেধৰণে এতিয়া অভিযোগ উত্থাপন কৰিছে এই জঘন্য কাণ্ড কৰিছে এটা লজ্জানত কৰিছে সমগ্ৰ শিক্ষিত সমাজক ঘটনা অনুযায়ী আজি দুপৰীয়া অঞ্চলটোৰ কেইজনমান যুৱকে তিৰাপটোৰ কাষেদি খোজকাঢ়ি গৈ থকাৰ অৱস্থাতেই নৈখনৰ বুকুৱেদি উঠি গৈ থকা এটি মানৱ শিশু প্ৰত্যক্ষ কৰিছে আৰু লগে লগে তেওঁলোকে মৃত অৱস্থাত থকা শিশুটিক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে দৃশ্যাংশ আমি আগবঢ়াই আছো কিন্তু তিনিচুকীয়াৰ পৰা আহিছে খবৰ ইতিমধ্যে ঘটনাস্থলীত স্থানীয় আৰক্ষী উপস্থিত হৈছে আৰু মৃতদেহটো লেখাপানী আৰক্ষী থানালৈ লৈ যোৱা হৈছে বুলি জানিব পৰা গৈছে দৃশ্যাংশ আমি আগবঢ়াই আছো এই মুহূৰ্তত লেখাপানীৰ তিনিখুটি লুংচাইৰ তিৰাপ নদীত চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে উপঙি থকা অৱস্থাত মৃত নৱজাতক উদ্ধাৰ কৰা হৈছে দুপৰীয়াৰ ভাগত তিনিচুকীয়া জিলাৰ লেখাপানী থানাৰ অন্তৰ্গত তিনিখুটি লুংচাই গাঁৱৰ সমীপত অৱস্থিত তিৰাপ নৈত উপঙি থকা অৱস্থাত নৱজাতকটিৰ মৃতদেহ উদ্ধাৰৰ ঘটনা এতিয়া গভীৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে কোনে এনেধৰণৰ ঘটনা সংঘটিত কৰিলে বৰ্তমান পৰ্যন্ত জানিব পৰা হোৱা নাই আৰক্ষী উপস্থিত তদন্ত আৰম্ভ কৰিছে বুলি জানিব পৰা গৈছে কোনো পাশান পিতৃয়ে হয়তো নিজৰ মুখ লজ্জা নিবাৰণৰ বাবে এনেধৰণৰ জঘন্য কৰ্মকাণ্ড সংঘটিত কৰিছে লজ্জানত কৰিছে সভ্য সমাজক অভিযোগ কৰিছে এতিয়া স্থানীয় প্ৰত্যক্ষদৰ্শীৰ ৰাইজে ঘটনা অনুযায়ী আজি দুপৰীয়া অঞ্চলটিৰ কেইজনমান যুৱকে তিৰাপ নৈৰ কাষেদি খোজকাঢ়ি গৈ আছিল আৰু সেই সময়তে নৈৰ বুকুত উপঙি থকা অৱস্থাত প্ৰত্যক্ষ কৰিলে শিশুটি আৰু মৃত নৱজাতকটি তাৰ পাছতে উদ্ধাৰ কৰি আৰক্ষীক খবৰ দিয়া হৈছে আৰু ঘটনাক কেন্দ্ৰ কৰি অঞ্চলটোৰে চাঞ্চল্যৰ সৃষ্টি হৈছে কিন্তু ভাষ্য এই মুহূৰ্তত আহি পৰিছে আমি ভাষ্য আগবঢ়াইছো আৰু এতিয়া বৰ মৰ্মান্তিক ঘটনা বুলিয়ে ক'ব লাগিব আমাৰ এইখিনিতে আমি নদী কিনাৰত আজি গৰমৰ হেৰি নদী কিনাৰত আহি গোটেই মানুহখিনি বহি আছিলোঁ তাতে দুজন ল'ৰা বৰশী টোপাই আছিলে নদীত কিনাৰত তেনেকুৱাতে দেখিলে কেঁচুৱা এটি উঠি গৈছে কেঁচুৱা মানে একেবাৰে কেঁচুৱা তাৰ নাৰীও কটাই নাই আৰু তেনেকুৱাতে আমাক এহেঁতি চিঞৰ বাখৰ কৰি পিনি আমাক জনালে জনোৱাৰ পিছত আমি নদী কিনাৰলৈ আহিলোঁ অহাৰ পিছতে আমি মাছ মৰা এনেকৈ ঠেলা জাল এখন আছিলে আমি দৌৰি দৌৰি গৈ পিনি সেই ঠেলা জালখনে মানুহবিটাৰ খাতিৰত আমি মানুহ হয় সেইটো কাৰণে আমাৰ বেয়াও লাগিলে নহ'লে আমি এৰি দিব পাৰিলোহেঁতেন যোগগৈ বুলি কিন্তু তথাপিতো মানুহ যে সেইটো কাৰণে আমি তেওঁক উঠাই লৈ আহিলোঁ উঠাই লৈ আহি পিনি বামলৈ আনিলোঁ বামলৈ অনাত দেখিছোঁ আমি যে এটা মতা ল'ৰা হয় মানে জন্ম হৈয়ে মোৰ সম্ভৱ তেওঁক মানে নদীত দলিয়াই দিলে নে পেলাই দিলে নে কি কৰিলে নেজানো তেওঁ নাড়ীটোও কটা নাই ডক্টৰে যেনেকৈ কেঁচুৱা এটা হোৱাৰ পিছত নাড়ীৰ ভাগ কাটি পেলাই তেনেকুৱাকৈ নাড়ীটো একেবাৰে লাগিয়ে আছে আৰু কেঁচুৱাটো দেখাতো ইমানেই সুস্থ পুষ্ট আপোনাৰ হাত ভৰিয়ে চাবনে আপোনাৰ গা গঠনে চাবনে সকলোবিলাক ধুনীয়া সুস্থ পুষ্ট আছিলে আমি সেইটো কাৰণে দেখি বেয়াও লাগিলে আনি পিনি এতিয়া আমি ইয়াত থৈছোঁ তাৰপিছত আমি প্ৰশাসনৰ লোকক আমি খবৰ দিছোঁ তেওঁলোক এতিয়া আহিব আহিব আৰু লগতে আমি আমাৰ মিডিয়াৰ মানুহকো আমি খবৰ দিয়াৰ কাৰণে তেওঁলোকো আহিলে তেওঁলোকৰ আগত আমি সেইকাৰণে এই কথাটো মানে কৈছোঁ যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত যিকোনো খবৰ